নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা ব্লগলৈ। আজি ৰাতিপুৱাই ওলাই কৰি এফালে যাব ওলাইছোঁ ইহঁতৰ পেহীয়েকৰ ঘৰলৈ। বহুত দিন যোৱাও নাইকিয়া। ইহঁতৰ পৰীক্ষা শেষ হ'ল, মাজতে আহি ল'ৰাক লৈ গ'লহি পেহীয়েকে। এতিয়া আমি যাওঁ আৰু এতিয়া বাজিছে 5:30, 6টাত ট্ৰেইন আছে। গতিকে আজি দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই থাকিম আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। এতিয়া যাওঁ বোলো। আমি আহি ভণ্টিৰ ঘৰ পাই গ'লোহি আৰু এতিয়া কাপোৰ কানি সলাই লৈ চাহ খাব লৈছোঁ। আজি বতৰটো খুব বেয়া, আধা আধি তিতিলোঁ, ঠাণ্ডাও লাগিছে। এতিয়া চাহকাপ খাই লওঁ, আকৌ লগ পাই আছোঁ। এতিয়া ৰুটি মাংস খাই লওঁ। এয়া খোৱাত ব্যস্ত সকলো। আজি দুপৰীয়া আছে মাংস, এয়া মাছ, পটল ফ্ৰাই। এইজনী আমাৰ টিকলি, এই লাজুকী, তাইৰ তলত লুকাইছে। হাই ফ্ৰেণ্ডছ, আজি ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু এতিয়া আমি দুপৰীয়া ভাত খাওঁগৈ। আজি এই ব্লগটো মই ইমানতে সামৰিছোঁ। আকৌ নতুন ব্লগ লৈ আপোনালোকৰ মাজত আহি আছোঁ। ধন্যবাদ।